সুপ্ৰভা যেহেতু আমি ডিমা হাছাও আহিছিলোঁ আজি ৰাতিপুৱা ভাগত বোলে এবাৰ ফুৰি আহোঁগে কালি যেহেতু আমি ৰাতি আহিছিলোঁ প্ৰগ্ৰাম চাবলৈ প্ৰগ্ৰাম চোৱাৰ পিছত আমি সিধা ৰুমলৈ গ'লো আৰু ৰাতিপুৱা বোলো ফুৰিব আহোঁ আহি চাওঁ ক'ত কি আছে এইটো ডালমিয়া চিমেণ্ট হয় কোম্পানীটো তাকে হিৰকে আৰু হেঁতে কথা পাতি পাতি গৈ আছে কি ক'ত মই ক'লো আমিও চিমেণ্ট কেইবস্তামান লৈ যাওঁ ব'ল বোলো ইয়াৰ পৰা ইণ্ডাষ্ট্ৰিটো বহুতেই ডাঙৰ এলেকাটো আমি নুসুমাওঁ আৰু চাৰে চাইডেদি যাওঁ যিটো গ'লফিল্ড আমি গৈ আছোঁ গ'লফিল্ডৰ চাইডৰ ৰাস্তাতে মানে যোৱা ৰাস্তাটোতেই পৰে সেই ডালমিয়া চিমেণ্টৰ কোম্পানীটো এতিয়া আমি পালোহি উমৰাংচু বজাৰ কালি ৰাতিৰ পৰিৱেশ আৰু আজি দিনৰ পৰিৱেশ বহুতেই বেলেগ এয়া আমি গ'লফিল্ড সোমাম এতিয়া এইটো এণ্ট্ৰি গেট হয় কালি ৰাতি যিহেতু আন্ধাৰো আছিলে ভালকৈ ভিডিঅ' কৰিব পৰা নাছিলোঁ অকল প্ৰগ্ৰামে আমি এনজয় কৰিলোঁ আজিও কিবা কিবি এনজয় কৰিম ভিডিঅ' বনাই থাকিম ৰাস্তা আৰম্ভ হোৱাৰ পৰাই এইবিলাক কেম্পিংবিলাক কৰি থৈছে চাৰিও চাইডে অংকিতা আৰু সিহঁতৰ আৰু কথা কিমান কি কথা ওলাব চাইডত বকিয়ে থাকে সিহঁতকেইটা বৰ ধুনীয়াকৈ কেম্পিংবিলাক কৰা হৈছে চাৰিও কাষে ইয়া কাষে কাষে লেকটো আছে ইয়াত ব'টিং কৰিম বুলি ক'লোঁ মোক বোলে মোৰ হাজবেণ্ডে কৰাই দিব বোলে মোক আৰু এনেই চুকাব লাগিছে আৰু ব'টিংটো কৰিম বুলি কৈছোঁ ইমান সাহসটো নাই তথাপিতো চাওঁ কিমান কি কৰিব পাৰোঁ ইমান যে ধুনীয়া লাগিছে লেকটো প্ৰাকৃতিক সৌন্দৰ্য যে এনেকুৱা লাগিছে যে মই বেলেগ জেগাত ক'ৰবাত আহিছোঁ বাহিৰৰ জেগাত মানে চকুৰে চালেহে ধৰিব পাৰি যে ইমান ধুনীয়া পৰিৱেশবোৰ যিহেতু মই এইবাৰ দিনত প্ৰথমবাৰ আহিছোঁ যোৱাবাৰো ৰাতি প্ৰগ্ৰাম চাই মই এনেকৈ গুচি গৈছিলোঁগৈ এয়া চাওকচোন কি ধুনীয়াকৈ ব'টিংবিলাক কৰি আছে আমি গোটেইকালে ৰখি চাব লাগিছোঁ আমাৰ অংকিতেও বোলে ছিংগল ব'টিংটো কৰিব এয়া আমি আলোচনা কৰিছোঁ ছিংগল ব'টিংটো কৰিব পৰা গ'ল হয় কিন্তু মোৰ ভয় লাগিছে যিটো স্পীড দিছে তাকে ভাবিলোঁ যে আমি এবাৰ গ্ৰুপতে উঠোঁ নেকি গ্ৰুপ জাহাজ এখন লৈ গোটেইজাকে গ্ৰুপত উঠোঁ আৰু ইমান স্পীডত যায় কানি কাপোৰ তিতি যায়গৈ নুঠোলৈ বোলো চাই পেলাই আমি অলপ এনজয় লওঁ সেইকাৰণে আমি ৰখি লৈ পেলাই চাব লাগিছোঁ গোটেই জেগা এনেকুৱা লাগিছে যে আমি সাগৰৰ পাৰতে যে ৰখি আছোঁ নেন্সিয়ে তাৰমানে মোমায়েকৰ কোলত নবহে বাপেকৰ কোলত বহিব আৰু ময়ো এনেকৈ বহি লৈছোঁ মোৰ ওচৰত ভিডিঅ' কৰিবা দেই আৰু ইমান স্পীডত যায় মানে ভিডিঅ' যে কৰিব পাৰিম মানে ভাবাই নাছিলোঁ তথাপিতো মোৰ হাজবেণ্ডে যিমানখিনি পাৰে ভিডিঅ' কৰিছে মাজে মাজে মই আৰু ফিঞ্চিয়ে ফটো উঠিছোঁ এতিয়া আমাৰ পাইলটে আমাৰ জাহাজখন এতিয়া উৰাব আৰু মানে পানীত চলাব আৰু তো অলপ মানে ভয়ো লাগিছে যিহেতু মই ফাৰ্ষ্ট টাইম উঠিছোঁ মোৰ পানী কিন্তু মোৰ বিৰাটেই ভয় লাগে ভাল পাওঁ পানীত কিন্তু পানীত অলপ মানে যিমানে যি নহওক ভয় লাগে ইমান সাহস নাই আৰু ইমান স্পীডত চলাইছে তেখেতে আমি কৈছোঁ যে লাহে চলাব কিন্তু সি মানে কৈছে লাহে চলালে উঠি মজা নালাগিব সেইকাৰণে তাৰ নিজৰ জোচত পূৰা চলাই গৈ আছে আমি আৰু মাজে মাজে চিঞৰো ভয়তে ফূৰ্তিও লাগে ফূৰ্তি চিঞৰ ভয়ৰ চিঞৰ গোটেইকেইটা মিলি গৈছেগৈ আৰু কোনোবা যদি উমৰাংচু আহে গ'লফিল্ডত ফুৰিব আহিলে কিন্তু ব'টিং কেইখন মাছ বি কৰিবই দেই মানে ইয়াৰ এনজয়টো বহুতেই বেলেগ প্ৰথমতে অলপ ভয় লাগে দেখাত স্পীডত চলে কাৰণে কিন্তু একো নাই তাৰপিছত এডজাষ্ট হৈ যায় কিন্তু বহুতেই ভাল লাগে আমাৰ ব'টিঙৰ যাত্ৰা খতম হ'ল 2 ৰাউণ্ড ঘূৰালে স্পীডত ঘূৰাইছেতো সেইকাৰণে মানে ধৰিব পৰা নাই বহুত টাইমে ঘূৰাইছে কিন্তু মানে আপোনাৰ যেতিয়া মানে আমি উঠোঁ অনুভৱ নহয় যে ইমান টাইম ঘূৰিলোঁ নেকি
নেক্সট টাইম নেক্সট বছৰ আহিলে আমিও এটা কেম্পত থাকিম আমাৰ আলোচনা শেষে নহয় নেক্সট টাইম আহিলে বোলে আমি আকৌ এনেকুৱা কেম্পত থাকিম কেম্পৰ এনজয়টো বোলে বহুত বেলেগ হয় চাওঁচোন নেক্সট টাইমলৈ ভগৱানে ভালে কুশলে সকলোকে ৰাখক এতিয়া আমি বেলেগ এটা ছাইডত আহিম ষ্টেজৰ ছাইডত যিটো আমি কালি প্ৰগ্ৰাম য'ত চাইছিলোঁ এয়া আমি প্ৰগ্ৰামৰ সোমোৱা এইটো প্ৰগ্ৰাম ফিল্ডটো আৰু এইফালে বোলে কিবা এটা ষ্টেডিয়াম বনাইছে আমাৰ CM মামাই আহি পেলাই সেইদিনা উদ্বোধনী কৰি থৈ গৈছে পাইছোঁ আমিও ইনষ্টাগ্ৰামত বহুত ভিডিঅ' ভাইৰেল হৈছে মামাৰ বাৰু যিয়ে নহওক এতিয়া আমি দিনৰ পৰিৱেশটো চাওঁ ষ্টেজখনৰ ওচৰতো যাওঁ এয়া দোকানবিলাক কালি মই ভিডিঅ' কৰিছিলোঁ ৰাতিৰ পৰিৱেশ আৰু দিনৰ পৰিৱেশ বহুতেই বেলেগ এইখনে যোৱাকালিৰ ষ্টেজখন শিল্পাৰাৱে প্ৰগ্ৰাম কৰি যোৱা এতিয়া আমি দিনত এবাৰ চাওঁ বোলো আৰু ফটোটো উঠিবই লাগিব ফটো নুঠিলেতো নহ'বই আৰু মই যদি নিজকে নিজে ভিডিঅ' কৰি থাকোঁ ইহঁতে কয় আমাকো উঠোৱা সিহঁতকো ভিডিঅ' কৰিব লাগে এইবাৰ মই কেমেৰা হাজবেণ্ডক দি দিছোঁ মোক অলপ ভিডিঅ' কৰা কাৰণ মইতো এনেই হাতেৰেহে ধৰি গৈছিলোঁ এইবাৰ তুমি মোক ভিডিঅ' কৰি দিয়া এই ষ্টেজৰ পিছফালখিনি তাৰে পিছফালে গৈ আমি ফটো উঠিছোঁ আমি কি বজাৰ এখন উমৰাংচু বজাৰ পালোঁ অলপ বজাৰ চজাৰ কৰোঁ আমি এতিয়া বজাৰৰ ভিতৰৰ ফালে গৈ আছোঁ অলপ চিকেন কিবা কিনি লওঁ কিনি লৈ পেলাই আমি পানীমূৰত যাম তাত বনাই খাম এইখন উমৰাংচু বজাৰৰ মাজেদি সোমাই আহি ইয়াতে মাছ মাংসবিলাক পোৱা যায় মই আৰু ছাইডলৈ নাযাওঁগৈ এয়া আমি পানীমূৰ পালোঁ পানীমূৰ পোৱাৰ আগত আৰু এটা এডভেঞ্চাৰ কেম্প এটা আছে উমৰাংচু এডভেঞ্চাৰ কেম্প আমি তাতো অলপ ফুৰি আহোঁ তাৰপিছত পানীমূৰত সোমাম পানীমূৰ এডভেঞ্চাৰ কেম্প পানীমূৰ এডভেঞ্চাৰ কেম্পত আমিও এডভেঞ্চাৰ কৰি যাওঁ চাওঁচোন কেনেকুৱা হয় চৰণপাৰাত আমি কিমান গৈছিলোঁ না কেনে ৰাস্তা ৰাস্তাটো যে ইমানে বেয়া আৰু ইমানে সৰু আৰু এখন গাড়ী আহিলে মানে পিছুৱাই নহয় আমি যাব লাগিব নহয় সেইখন গাড়ী যাব লাগিব এনেকুৱা ৰাস্তাটো বেয়া এয়া আমি পানীমূৰ এডভেঞ্চাৰ কেম্প পালোহি এডভেঞ্চাৰ কেম্পৰ ছাইডেদি এয়া বৰ ধুনীয়া এটা দৃশ্য আছে চাব আহিলোঁ পানী মানে এইটো তললৈকে যাব পাৰি পানীমূৰততো যাব নোৱাৰি ইয়াৰে আমি তললৈকে যাবলৈ আহিছোঁ আমি পানীমূৰ আহিছোঁ এডভেঞ্চাৰ কেম্পৰ কেম্পিংবিলাক আছে ইয়াত মানুহ ৰাতি থাকিব পাৰি এইবিলাক টেণ্ট বনাই থৈছে আমি বোলে এপাক ইয়াতে ফুৰি যাওঁ ফুৰি গৈ পেলাই পানীমূৰত সোমাম যিহেতু আমি অহা দিনা পানীমূৰত সোমোৱা নাছিলোঁ মই পানীমূৰ চাইছোঁ পিঞ্চিতে চোৱা নাছিলে সিহঁতকো দেখুৱাই লৈ যাওঁ যিহেতু আহিছোঁৱেই এয়া আমাৰ পোৱালি এটা জোলনা জুলিব লাগিছে ইহঁতৰো কাম আৰু দেই মানে দুইটাৰে পিঞ্চি আৰু হিৰকে সিহঁতৰ পাগলামি সিহঁতে কৰিয়ে থাকে আৰু তথাপি তাৰে মাজেদি মই ভিডিঅ' কৰি গৈ আছোঁ সিহঁতৰ লগত এনজয় কৰি গৈ আছোঁ এয়া পানীখিনি বৰ ধুনীয়াকৈ একদম ক্লিন দেখা যায় নামিবলৈ মন গৈছিলে কিন্তু মই নামিলে পোৱালিকেইটাও নামিব যে সেইকাৰণে নানামিলোঁ আৰু
ফটো উঠি লৈ পেলাই আৰু উঠিলোঁ আৰু অলপ ৰৈ ফটো উঠিলোঁ আৰু উঠি লৈ পেলাই এতিয়া যাওঁ বোলো আমি দেৰিও হৈছে বহুত আমি তাৰ পৰা আহিলোঁ এয়া পানীমূৰ পিকনিক স্পট পালোহি আৰু আমাৰ অংকিত নেন্সিকে জাম্পিং দেখা পায় আৰু সিহঁতক জাম্পিঙত আহিব আৰু ইমান ভিৰ গাড়ী থ'বলৈ জেগা নাই তথাপিতো আমি এটা সাহসত ভিতৰলৈ গাড়ীখন লৈ আহিছোঁ ভগৱানৰ কৃপাত মানে এখন গাড়ী ওলাই গৈছে জেগা পালোঁ ধুনীয়াকৈ আৰু আমি এইখিনিতে এতিয়া খানা চানা বনাম খাম খাই লৈ পেলাই আৰু ক'ত যাওঁ তাৰপিছত ডিচাইড কৰিম আৰু তাকে আলোচনা কৰি আছোঁ আমি যিহেতু আমাৰ ফুৰোঁতে দেৰি হৈ গ'ল সেইকাৰণে মই আহিয়ে ধুমাধুম ভাতটো বহাই দিলোঁ এতিয়া অলপ বোলো ফুৰি আহোঁ আৰু ইয়াত যাবলৈ নিদিয়ে এনেকৈ ৰঙা ৰছী টানি থৈ দিছে বাহিৰৰ পৰাই ছাইডৰ পৰাই ভিডিঅ' কৰিলোঁ পৰিৱেশটো যে ইমানেই ধুনীয়া পানীখিনি দেখি কিবা এটাই ভাল লাগি যায় একদম নীলা নীলা পানী কিবা আকাশৰ ওচৰত ইয়াত নিজৰা আকাশখন একদম যে পানীৰ ওচৰত লাগি আছে চবেই ফটো চটো উঠি আছে আমি আৰু সোনকালে বুলি ইয়াৰ পৰা যাওঁ গৈ লৈ পেলাই আৰু খানা চানা খাই লৈ পেলাই ৰুমত যাওঁ ৰুমত গৈ পেলাই চাওঁচোন আজি নগাঁও যাব পাৰোঁ আমি আৰু নাথাকোঁ বুলি ভাবিছোঁ নেন্সি দাদা আৰু নেন্সিৰ মোমাইক আগে আগে গৈ আছে পিছে পিছে আমিও ভিডিঅ' কৰি কৰি গৈ আছোঁ আমাৰ চিকেন বনাই হৈ গ'ল আৰু এতিয়া অলপ সিহঁতে পগ লৈ আহিছে যিহেতু মই পগ নাখাওঁ মই নবনাওঁ নুচোঁ সিহঁতক বনাব ক'লোঁ মই বোলো আৰু এবাৰ মই ফুৰি আহোঁগৈ এয়া মই এবাৰ অকলে আহিছোঁ অংকিতক আৰু নেন্সিক লৈ পেলাই আৰু মই মানে ওলাই আহিলে মানে কিবা মানে এওঁৰ লগত আহিলে বস্তু ইটো সিটো মানে মোক মানে কিনিব নিদিয়ে পূৰা চাই চিতিহে কিনিবলৈ দিয়ে মই আৰু নেচেৰা কচু কিবা কিবি এনেকৈ অলপ কিনি ল'লোঁ সেইফালে মানুহে খানা খাই আছে ক'ত উঠিবা নেন্সি ক'ত উঠিবা হা জাম্পিং নেন্সিক ক'লোঁ নেন্সি আহা মোৰ লগত যাবা ব'লা তাই বোলে জাম্পিঙত উঠিব সেইকাৰণে মোৰ কথা পূৰা শুনি আছে অংকিতক ক'লোঁ তুমি যদি জাম্পিং উঠা তেনেহ'লে মোক অলপ ভিডিঅ' কৰি দিয়া তাৰপিছত আমি এয়া নেন্সি আৰু অংকিতক জাম্পিঙত লৈ আহিলোঁ সিহঁতক জাম্পিঙত থৈ পেলাই মই বোলো অলপ সময় সেইতে খেলক যিহেতু আমি তাৰে ওচৰতে আছোঁ সিহঁতৰ উঠা মানে সিহঁতৰ ইয়াতে এনজয় কৰা হোৱাৰ পিছত সিহঁতক লৈ যাম বুলি ক'লোঁ সিহঁতে এতিয়া এনজয় কৰিব দিলোঁ আমি আজি ভাবিছোঁ নগাঁৱত মোৰ ঘৰত সোমাই পেলাই নগাঁৱত তাতে এক ৰাতি থাকি যাওঁ দাদাৰ ৰুমত আৰু নাযাওঁগৈ এতিয়া আমি খানা চানা খাই কৰি ল'লোঁ এতিয়া আমি গৈ আছোঁ নগাঁৱলৈ বাকী ভিডিঅ' কৰি থাকিম চাই থাকিব বেছি দীঘলীয়াও হৈ গৈছেগৈ ভিডিঅ'বিলাক বাকী আজিলৈ আহিছোঁ শুভৰাত্ৰি